চাওক পলিটিক্সটো যদি আমি ভালকৈ কৰোঁ বা পলিটিক্সটো যদি আমি ভাল এজেণ্ডালৈ কৰোঁ পৰিৱৰ্তন আমি কৰিব পাৰোঁ আৰু পলিটিক্সটো যদি ৰাইজত মনত ৰাখি কৰা যায় যে ইয়াত যে পঁয়ত্ৰিছ লাখ জনসাধাৰণ আছে ইয়াত যে দুখীয়া গৰীব সকলো শ্ৰেণীৰ মানুহ আছে এইখিনি কথাটো যদি মনত ৰাখি যদি এটা ৰাজনীতি কৰিব পৰা যায় তেনেহ'লে ৰাজনীতিটোত বহুতখিনি চেঞ্জ আনিব পাৰে আৰু ৰাইজৰ স্বাৰ্থত বুলি আমি ক'ব পাৰোঁ কিন্তু আগৰ সময়ত ৰাইজৰ স্বাৰ্থত ৰাজনীতি হোৱা নাছিলে আজি এতিয়া সেইকাৰণে আমি আগৰ কালচাৰ আগৰ ট্ৰেডিশ্যন আগৰ লিগেচিটো চেঞ্জ কৰি ৰাইজৰ স্বাৰ্থত সম্পূৰ্ণভাৱে পলিটিক্সটো কেনেকৈ উচৰ্গা কৰিব পৰা যায় ইয়াৰ কাৰণে এটা নতুন মডেলত আমি কাম কৰি আছোঁ আমি ইয়াৰ কাৰণে কমিটি এটা গঠন কৰি দিছোঁ কমিটিয়ে ইয়াৰ ওপৰত চৰ্চা কৰি আমাক ৰিপৰ্ট দাখিল কৰিব ইয়াৰ পিছতে আমাৰ এলায়েন্স টীমবিলাকৰ লগত আমি কথা পাতিম আৰু তাত বহুত বেছি কথা পাতিব লগা আছে বুলি মই নাভাবোঁ কাৰণ লোকসভা ইলেকশ্যনত আমাৰ যিটো এলায়েন্স টীম আছে আমি একেলগে সেইটো আমি ইলেকশ্যন খেলিম আৰু অসমৰ চৈধ্যটা লোকসভা চিটত চৈধ্যটাই জিকিব বুলি মই আশা ৰাখিছোঁ আমিতো এটাই খেলিম নাই এতিয়ালৈকে আমাৰ তেনেকুৱা একো প্লেনিং নাই অকল কোকৰাঝাৰটোৱে আমাৰ প্লেনিং আৰু কোকৰাঝাৰতে আমাৰ খেলিম মঙ্গলদৈৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ চিটিং এম পি আছে তেখেতসকলে ঠিক কৰিব কাক ক্ৰিকেট দিব নিদিয়ে কেনেকৈ কি কৰিব আমাৰতো খালি তাত আমাৰ ছাপৰ্ট দিব লগা কাম আছে তো গতিকে এইটো আমি আলোচনা কৰিম আজিয়ে এইটো সিদ্ধান্ত দিব পৰা হোৱা নাই আমি আলোচনা কৰি কমিটি গঠন কৰি দিছোঁ কমিটিৰ মতে আমি কি ডিচিশ্যন দিয়ে সেইমতে আমি কাম কৰি যাম নাই সেইটো কৰিবৰ কাৰণে অপজিশ্যন পাৰ্টি তেখেতসকলে সত্ৰৰ বছৰে যে ভাল কাম কৰা নাই সেইটো কথাটো তেখেতসকলে নকয় কিয় তেখেতসকলৰ সময়ত যে তিনি হাজাৰ কোটি টকাৰ যে ফেক মানে অৰ্ডাৰ দি গ'ল সেই কথাটো কওক তেখেতসকলে আজি মানে কেগৰ মানুহবিলাক আহি আছে আমাৰ তাত বহুত টিমবিলাক আহি আছে আজি আমাৰ তাত কিহৰ কাৰণে আহিব লগা হৈছে তেখেতসকলে ভাল কাম নকৰাৰ কাৰণে আহিব লগা হৈছে আজি ৰাইজৰ ইমান কষ্ট হৈছে ৰাস্তা ঘাট ভাল নাই ইয়াতে ভাল স্কুল নাই ভাল মেডিকেল নাই মেডিকেলত কোনো ব্যৱস্থা নাই এইবিলাক কিয় হৈছিলে তেখেতসকলৰ কাৰণে হৈছিলে এতিয়া লাহে লাহে আমি সেইবিলাক ঠিক কৰি আছোঁ আজি বি পি এফৰ কোনো মৰেল ৰাইট নাই যে ইউ পি পি এলক কিবা এটা কথা ক'ব কিন্তু ডেম'ক্ৰেছিত কি আছে সকলোৰে বাক স্বাধীনতা আছে সেইকাৰণে যি টি কৈ থাকিব গতিকে বি পি এফে কি কয় কি নকৰে ইয়াৰ ওপৰত ইউ পি পি এলৰ কোনো মাথা ঘামাব লগা নাই আমি কাৰণ বি পি এফৰ কাৰণে নহয় বডোলেণ্ডৰ ৰাইজৰ কাৰণে ৰাজনীতি কৰিবলৈ আহিছোঁ